নমস্কাৰ সকলোকে, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। আৰু আজি মই আপোনালোকৰ ওচৰলৈ লৈ আনিছোঁ আমাৰ ভাৰতৰ মানচিত্ৰ। আমাৰ ভাৰতৰ মেপখনত কোনখিনিত কোনখন ৰাজ্য আছে হয়তো আমি বহুতে জানো, নামকেইটা বহুতে জানো, আৰু কিছুমানে হয়তো নাজানে। যিসকলে নাজানে তেওঁলোকৰ বাবে বহুত উপযোগী হ'ব, আৰু আমি নামবোৰ অতি সহজে পাই যাওঁ, কিন্তু আমি প্লেচিংবোৰ ভালদৰে মনত ৰাখিব নোৱাৰোঁ যে কোনখনৰ কাষত কোনখন ৰাজ্য আছে বা কি। আৰু একজামৰ কাৰণে বেছিদিন নাই যিহেতুকে, তো তাৰ কাৰণে আমি কি কৰিব লাগিব, কিছুমান নিউমেৰিক টেকনিক্স মানে কিছুমান ট্ৰিক্স এণ্ড টিপছ দি কিনে মই আপোনালোকক একদম সহজত, যাতে আপোনালোকে নামকেইটা মনত ৰাখিব পাৰে, প্লেচিংখিনি মনত ৰাখিব পাৰে, কোনখনৰ ওচৰত কোনখন ৰাজ্য আছে মনত ৰাখিব পাৰে, তাৰ কাৰণে মই চেষ্টা কৰিম। ঠিক আছে, তো ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, আহক আগবাঢ়ো। তো এয়া হ'ল মেপ অফ ইণ্ডিয়া। তো আমি মেপ অফ ইণ্ডিয়াখনৰ বিষয়ে জানাৰ আগতে আমি কি কৰিব লাগিব, কিছুমান ফেক্টছ জানি ল'ব লাগিব, মানে আমাৰ কেপিটেল কি হয় বা বৰ্ডাৰবিলাক কি হয়, কোনখন চবতকৈ ডাঙৰ ৰাজ্য ন। তো ফাৰ্ষ্টতে চাই ল'লোঁ যে কেপিটেল হ'ল আমাৰ নিউ দিল্লী। এৰিয়া মানে কিমান এৰিয়া বিস্তৃত হৈ আছে আমাৰ ইণ্ডিয়াখন, তো কিমান আছে, 32,87,263 কিলোমিটাৰ। তাৰপিছত লেটিটিউডিনেল এক্সটেণ্ট হ'ল আমাৰ 8° ফৰ নৰ্থ টু 37° 6 নৰ্থ। লংগিটিউডিনেল এক্সটেণ্ট হ'ল আমাৰ 68° 7 ইষ্ট টু 97° 25 ইষ্ট। এইখিনি হ'ল লেটিটিউড আৰু লংগিটিউড। লেটিটিউড আৰু লংগিটিউডটো কেনেকৈ গণে বা কেনেকৈ জোখে এইটো মই আপোনালোকক বেলেগ এটা ভিডিঅ'ত বুজাই দিম, গোটেইখিনি মানে দীঘল হৈ যাব ইয়াতে কৈ থাকিলে। তো লেটিটিউড আৰু লংগিটিউডৰ ওপৰত এটা মই সম্পূৰ্ণ ভিডিঅ' লৈ আনিম। তো আজি এইখিনি জানি লওক যে আমাৰ ইণ্ডিয়াখন এইখিনিত আছে। তাৰপিছত ছেকেণ্ড লাৰ্জেষ্ট কাণ্ট্ৰি পপুলেশ্যন ৱাইজ, চ' পপুলেশ্যন ৱাইজ আমাৰ ইণ্ডিয়াখন 2 নম্বৰত আছে। 1 নম্বৰত কোন আছে আমি জানো সকলোৱে, চাইনা আছে, চাইনা 1 নম্বৰত আছে। কিন্তু যেনেকুৱা মানে পপুলেশ্যন বাঢ়ি যাই আছে, তো কেইবছৰমান পিছত হয়তো চাইনাকো পিছ পেলাই দিব আমাৰ ভাৰতে। তো পপুলেশ্যন ৱাইজ চাব গ'লে আমাৰ ইণ্ডিয়াখন 2 নম্বৰ ডাঙৰ দেশ, আৰু 7th largest কাণ্ট্ৰি এৰিয়া ৱাইজ মানে এৰিয়া মাটিকালি হিচাপৰ পৰা চাব গ'লে আমাৰ ভাৰতখন 7 নম্বৰত আছে। তো 1ৰ পৰা 6 নম্বৰলৈ চিৰিয়েলি ডাঙৰৰ পৰা সৰুলৈ মোক আপোনালোকে কমেণ্ট কৰি জনাব। ঠিক আছে, শুদ্ধ উত্তৰ দিয়াজনক কি দিম, এইখিনিতো লাইক এটা দিম। তো মানে 1ৰ পৰা 6লৈকে কোনকেইখন ডাঙৰ দেশ সেইকেইখন আপোনালোকে চিৰিয়েলি মোক কমেণ্টত জনাব। 7 নম্বৰত আমাৰ ভাৰত আছে। তাৰপিছত আহিলে বৰ্ডাৰ মানে নেবৰিং কাণ্ট্ৰিবিলাক, ওচৰৰে কোনবোৰ কাণ্ট্ৰিৰ লগত আমাৰ ইণ্ডিয়াখন লাগি আছে, সেইকেইখন হ'ল আফগানিস্তান, পাকিস্তান, বাংলাদেশ, ভূটান, চাইনা, নেপাল, ম্যানমাৰ, শ্ৰীলংকা এণ্ড মালদ্বীপছ। ষ্টেট হ'ল আমাৰ কিমানখন আছে, 28খন আছে। তাৰপিছত লাৰ্জেষ্ট ষ্টেট, চবতকৈ ডাঙৰ ষ্টেট মাটিকালি হিচাপৰ পৰা চাব গ'লে চবতকৈ ডাঙৰ ষ্টেট হ'ল ৰাজস্থান, আৰু স্মলেষ্ট সৰু ষ্টেট হ'ল গোৱা। তাৰপিছত মোষ্ট পপুলাৰ ষ্টেট, চবতকৈ জনসংখ্যা বেছি ক'ত আছে, উত্তৰ প্ৰদেশত আছে। লিষ্ট পপুলাৰ ষ্টেট হ'ল ছিক্কিম। ঠিক আছে, মানে কম জনসংখ্যা থকা ষ্টেট হ'লে ছিক্কিম, আৰু লেটেষ্ট ষ্টেট সেইখন হ'ল তেলেংগানা। তাৰপিছত আহিলে ইউটি মানে হ'ল ইউনিয়ন টেৰিটৰিজ। ইউনিয়ন টেৰিটৰিজ কিমানকেইখন আছে, 8খন আছে। আৰু লাৰ্জেষ্ট ইউনিয়ন টেৰিটৰী, এইটো এটা মানে আপোনালোকৰ কাৰণে প্ৰশ্ন এৰিছোঁ যে লাৰ্জেষ্ট ইউনিয়ন টেৰিটৰী কোনখন হয় আপোনালোকে মোক কমেণ্ট বক্সত জনাব। তাৰপিছত স্মলেষ্ট ইউনিয়ন টেৰিটৰী লক্ষদ্বীপ, মানে মাটিকালি হিচাপৰ পৰা চাব গ'লে লক্ষদ্বীপটো হ'ল সৰু। মষ্ট পপুলাৰ ইউনিয়ন টেৰিটৰী, চবতকৈ বেছি মানুহ কোনখন ইউনিয়ন টেৰিটৰী আছে আমি চবেই জানো, নিউ দিল্লীত আছে, দিল্লীত বহুত মানুহ। তাৰপিছত লিষ্ট পপুলাৰ ইউনিয়ন টেৰিটৰী মানে কম জনসংখ্যা থকা কোনখন হ'ব, লক্ষদ্বীপ। লক্ষদ্বীপখন মনত ৰাখিলে হ'ল মানে মাটিকালি হিচাপৰ পৰাও সৰু আৰু পপুলেশ্যনৰ পৰা ফালেও চাব গ'লেও সৰু হয়। তাৰপিছত লেটেষ্ট ইউনিয়ন টেৰিটৰী হ'ল দাদ্ৰা এণ্ড নগৰ হাভেলি এণ্ড দমন এণ্ড দিউ। অ'কে, তো তাৰপিছত আহিলে বৰ্ডাৰটো আকৌ এবাৰ এনেকৈ দি দিছোঁ, আফগানিস্তান, এয়া আপোনালোকে দেখিব পাৰে আফগানিস্তান ক'ত লাগি আছে, ইপিনে লাডাখৰ ইয়াতে লাগি আছে। তাৰপিছত আহিলে বাংলাদেশ ক'ত, এইখন দেখিছে নহয় আমাৰ বাংলাদেশ, আমাৰ ইণ্ডিয়াৰ নিচিনাই অলপমান এইখন দেখাত, তো এইখন হ'ল বাংলাদেশ। তাৰপিছত আহিলে ভূটান ক'ত আছে, ইয়াতে আছে আমাৰ অসমত লাগি আছে ভূটান। তাৰপিছত আহিলে চাইনা, এইখন গোটেইখন চাইনা। তাৰপিছত আহিলে ম্যানমাৰখন ইপিনে আছে দেই, ইয়াতে নাহিলে ফটোখনত। তাৰপিছত আহিলে নেপাল, এইখন হ'ল নেপাল। তাৰপিছত আহিলে পাকিস্তান, এইখন হ'ল আমাৰ পাকিস্তান, হয়নে আমাৰ একদম হেৰি। তাৰপিছত শ্ৰীলংকা, এইখন হ'ল শ্ৰীলংকা। আৰু
মালদ্বীপছ মালদ্বীপছটো ইয়াতে মই দেখিবলৈ পৰা নাই, চৰি ফৰ ডেট, ইয়াতে মালদ্বীপছটো দেখিবলৈ পৰা নাই। অ'কে, তো আমাৰ কি হ'ল, এই সাতখন হ'ল আমাৰ লেণ্ড বাউণ্ডেৰী আৰু এই দুখন হ'ল আমাৰ পানীৰ বাউণ্ডেৰী, ঠিক আছে। তো এইকেইখন মাটিৰ বাউণ্ডেৰী আৰু এই দুখন হ'ল আমাৰ পানীৰ বাউণ্ডেৰী। অ'কে, তাৰপিছত আহিলে ডিভিজনছ। ডিভিজন মানে কেইটা ভাগত আমাৰ ভাৰতখনক ভাগ ভাগ কৰিছে। তো নৰ্দাৰ্ণ ডিভিজন, এইখিনি হ'ল নৰ্দাৰ্ণ ডিভিজন ওপৰৰখিনি। তাৰপিছত ছাউদাৰ্ণ, তলৰখিনি হ'ল ছাউদাৰ্ণ ডিভিজন মানে ছাউথৰ ফালৰখিনি। তাৰপিছত ৱেষ্টাৰ্ণ ডিভিজন, যিখিনি পশ্চিমৰ পিনে আছে সেইখিনি ৱেষ্টাৰ্ণ ডিভিজন। তাৰপিছত এইখিনি আহিলে ইষ্টাৰ্ণ ডিভিজন, আৰু মাজৰখিনি থাকি গ'ল চেণ্ট্ৰেল ডিভিজন আৰু নৰ্থ ইষ্টাৰটোতো নৰ্থ ইষ্টাৰ জানোৱে, নৰ্থ ইষ্টখন ভালকৈ নাহিল। অ'কে, এইখিনি হ'ল নৰ্থ ইষ্টাৰ্ণ ডিভিজন। চ' এইবাৰ আহিলে আমাৰ ভাৰত। তো ভাৰতখনত এতিয়া আমি মানে নিমনিক টেকনিক লগোৱাৰ আগতে, নামবোৰ মনত ৰখাৰ আগতে আমি কি কৰিম, এবাৰ নামকেইটা পঢ়ি চাম, ঠিক আছে। তো ষ্টাৰ্টিঙৰ পৰা এবাৰ পঢ়ি চাওঁ নামকেইটা। অ'কে, এতিয়া জম্মু এণ্ড কাশ্মীৰ, ইয়াতে একচুৱেলি কি হয়, জম্মু এণ্ড কাশ্মীৰখন এইখনত নাহিল চাগে, জম্মু এণ্ড কাশ্মীৰখন ভাগ হৈ গৈছে ন, তো মানে হেৰি হৈ গৈছে, ইয়াতে আৰু এখন লগাই দিছে ন, তো ইয়াতে আহিব আমাৰ জম্মু এণ্ড কাশ্মীৰ আৰু এই গোটেইখিনি পৰ্চনটো হৈ যাব লাডাখ। অ'কে, লাডাখ, লেহ লাডাখ বুলি যাক কওঁ আমি। তো এইখিনি হ'ল লাডাখ আৰু এইখিনি হ'ল জম্মু এণ্ড কাশ্মীৰ। তাৰপিছত আহিলে হিমাচল প্ৰদেশ, পঞ্জাৱ, হাৰিয়ানা, ৰাজস্থান, গুজৰাট, এইফালে আহিলে মহাৰাষ্ট্ৰ, তাৰপিছত ইয়াতে টিকুচাই গোৱা, কৰ্ণাটকা, তেলেংগানা, কেৰেলা, তামিলনাডু, তাৰপিছত আহিলে অন্ধ্ৰপ্ৰদেশ, তেলেংগানা, ওড়িশা, ছত্তীশগড়, মধ্যপ্ৰদেশ, উত্তৰ প্ৰদেশ, উত্তৰাখণ্ড, বিহাৰ, ঝাৰখণ্ড, ৱেষ্ট বেংগল, ছিকিম, মেঘালয়া, আসাম, অরুণাচল প্রদেশ, নাগাল্যান্ড, মণিপুর, মিজোরাম এন্ড ত্রিপুরা। তো এইখানে হল আমার টুয়েন্টি এইটখন স্টেট। তো টুয়েন্টি এইটখন স্টেট আমি এটা আহিল কি মনত রাখব লাগে, তো আমি কেনকে মনত রাখিম, তো আমি মনত রাখিবর কারণে আমি কিছু টিপস এপ্লাই করিম আৰু কিছুমান সৰু সৰু কাহিনী আমি ক'ম, যাৰ পৰা আমাৰ এই নামকেইটা মনত ৰাখিবলৈ একেবাৰে সহজ হৈ পৰিব, ঠিক আছে। তো আমাক আজিকালি কি আমাক জলদি জলদি মনত ৰাখিব লাগে ন, আমাৰ বেছি ইমান টাইম নাথাকে এটা বস্তুকে বাৰে বাৰে ৰিপিট কৰি থাকিবৰ কাৰণে, কিন্তু ৰিপিটেশ্যনটোতো লাগিবই অভিয়াছলি, সেইটো কৰিলে আমাৰ মনত থাকিব, বহুত ভালকৈ মনত থাকিব, কিন্তু মানে একদম সহজতে যাতে মনত থাকে, একজাম বেছিদিন নাই তো একদম সহজতে যাতে মনত থাকে, তাৰ কাৰণে আমি কিছুমান টিপছ এপ্লাই কৰিব পাৰোঁ আৰু এই টিপছটো বহুত ধুনীয়াকৈ কাম কৰে। বোলক দেৰি নকৰোঁ, টিপছটো এপ্লাই কৰোঁ। তো ফাৰ্ষ্ট আহিলোঁ আমি নৰ্থ ইষ্টৰ ফালৰ পৰা আহিম, কিয় কি নৰ্থ ইষ্টৰ মানুহ হয়, তো নৰ্থ ইষ্টৰ ফালৰ পৰা আহিম আমি। তো নৰ্থ ইষ্টৰটো সাতখন সাত ভনীৰ ৰাজ্য আমি চবেই জানো, হয়নে, কি কি নাম আমি চবেই জানো, নাজানাৰ একো কথাই নাই। তো সাত ভনী এতিয়া আঠ ভনী হৈ গ'ল বাৰু, আঠ এক নম আৰু এখন যোগ হৈ গ'ল যিহেতুকে, তো এখন নাজানাৰ একো কথাই নাই। তথাপি এবাৰ মই আপোনালোকৰ ওচৰত এটা সৰু চাই ট্ৰিক দিবলৈ চেষ্টা কৰিম, যিসকলে নাজানে তেওঁলোকে এপ্লাই কৰি ল'ব, হয়তো এইবোৰ সৰু ল'ৰা ছোৱালীও চাব পাৰে ন ভিডিঅ'বোৰ, তো সৰু ল'ৰা ছোৱালীবিলাকৰ কাৰণে হয়তো তেওঁলোকে নাজানিব পাৰে। তো তাৰ কাৰণে মই এনেকুৱা এটা ট্ৰিক্স মানে ট্ৰিক্স দি দিওঁ যাতে আপোনালোকে এপ্লাই কৰিব পাৰে, এক্সাম হলত ৰিকল কৰিব পাৰে, ঠিক আছে। অ'কে, তো আমাৰ সাত ভনীৰ কি কি আছিলে, অৰুণাচল প্ৰদেশ, আসাম, নাগালেণ্ড, মণিপুৰ, মিজোৰাম, ত্ৰিপুৰা, মেঘালয় আৰু ছিকিম। তো এইকেইখন হ'ল আমাৰ সাত ভনী মানে আমাৰ নৰ্থ ইষ্টৰ ষ্টেট। তো কি বুলি মনত ৰাখিম, ফাৰ্ষ্টতে আহিল আসাম। আসামখন একদম মনত ৰাখিব লাগিব, আসাম আমি অসমৰ মানুহ, তো আসামখন একদম মাজতে এনেকৈ গৈছে তীৰ নিচিনাকৈ, এইখন হ'ল আমাৰ আসাম। অ'কে, তাৰপিছত আহিলে এইফালে নাগালেণ্ড, মণিপুৰ, মিজোৰাম, মানে এতিয়া নাগালেণ্ড, মণিপুৰ, মিজোৰাম আমি চবেই জানো, নামকেইটা আমাৰ মনত থাকে, কিন্তু কোনখন ওপৰত আছে, কোনখন তলত আছে, কোনখন মাজত আছে, সেইটো বস্তু হয়তো আমি নাজানো বা প্লেচিংটো নাজানো। তো তাৰ কাৰণে আমি কি এটা টিপছ দিব পাৰোঁ, নমামী, নমামী ব্ৰহ্মপুত্ৰ হৈছেনে ন, নমামী ব্ৰহ্মপুত্ৰ, নমামী গংগে এনেকুৱা হয় ন, তো সেই নমামী দি আমি ল'ব পাৰোঁ যে নাগালেণ্ড, ন ফৰ নাগালেণ্ড, ম ফৰ মণিপুৰ আৰু মি ফৰ মিজোৰাম। তো নাগালেণ্ড, মণিপুৰ, মিজোৰাম, নমামী। অ'কে, নমামী হৈ গ'ল। তাৰপিছত আহিলে এইপিনে ত্ৰিপুৰা আৰু মেঘালয়া। তো ত্ৰিপুৰা, ত্ৰি মানে কি গছ, আৰু গছ ক'ত ৰুৱে মানুহে, গছ ৰুৱে মাটিত। তো নৰ্থ ইষ্টৰ চাওক একেবাৰে তলত আছে ত্ৰিপুৰা, হয়নে, তো তলত কি আছে আমাৰ মাটি আছে, তো মাটিৰ ওপৰত কি গছ ৰুলোঁ আমি, ত্ৰি ৰুলোঁ,
হয়নে? মাটিৰ ওপৰত আমি ত্ৰি ৰুলোঁ আৰু ত্ৰিখিনি যাই কিনে কি চুব পাইছে, মেঘ চুব পাইছে, যে মানে গছডাল ইমান ওখ হৈ গৈছে যে মেঘৰ ওচৰলৈকে যাই পাব গছডাল বুলি আমি এনেকৈ এটা ভাবি ল'ব পাৰোঁ, ইমেজিন কৰি ল'ব পাৰোঁ যে ত্ৰি এডাল আমি মাটিত ৰুইছিলোঁ আৰু সেই মাটিৰ গছডাল যাই কিনে একদম মানে মেঘ চুব পৰা হৈ গৈছে। তো ত্ৰি মানে তলত ত্ৰিপুৰা আহি গ'ল আৰু ত্ৰিপুৰাৰ ওপৰত কি আহি গ'ল, মেঘালয় আহি গ'ল, ত্ৰিপুৰাৰ ওপৰত মেঘালয়। তো এইটো হ'ল ত্ৰিপুৰা আৰু মেঘালয় হৈ গ'ল। তাৰপিছত আসাম আৰু অৰুণাচল, এ স্কুৱেৰ আসাম আৰু অৰুণাচল বুলি মনত ৰাখিলে হ'ল। আসাম আৰু অৰুণাচল, অৰুণাচল ওপৰত আছে, আসামখন অৰুণাচলৰ তলত আছে। তাৰপিছত ছিকিমখন আমি জানোৱেই, ছিকিমখন নতুনকৈ যিহেতুকে এড হৈছে সাত ভনীৰ লগত, নৰ্থ ইষ্টত নতুনকৈ এড হৈছে, তো এইখন হ'ল ছিকিম। অ'কে, তাৰপিছত আহিলোঁ আমি ইফালে আহিলোঁ, নৰ্থ ইষ্ট হৈ গ'ল, তাৰপিছত এইফালে ইষ্টৰ পিনে আহিলোঁ। এতিয়া ইষ্টত কি কি আছে চাওক, ৱেষ্ট বেংগল, উৰিষ্যা, এইফালে হ'ল অন্ধ্ৰপ্ৰদেশ আৰু এইফালে হ'ল তামিলনাডু। চৰি, ইয়াতে নামটো কিবা সীমান্ধ্ৰা কিবা এনেকৈ লিখা আছে, এইটো অন্ধ্ৰপ্ৰদেশ হয়, ঠিক আছে, অন্ধ্ৰপ্ৰদেশ হয়। তো ইয়াতে কি হ'ব, ৱেষ্ট বেংগল, উৰিষ্যা, অন্ধ্ৰপ্ৰদেশ আৰু তামিলনাডু, এইটো আমি কি বুলি মনত ৰাখিব পাৰোঁ যে ৱাট, ডব্লিউ অ এ টি, ৱাট বুলি আমি মনত ৰাখিব পাৰোঁ। তো ৱাট হ'লে কি হ'ব, ডব্লিউ ফৰ ৱেষ্ট বেংগল, অ ফৰ উৰিষ্যা, এ ফৰ অন্ধ্ৰপ্ৰদেশ, টি ফৰ তামিলনাডু। আৰু তামিলনাডুখন আমি এনেও মনত ৰাখিব পাৰোঁ কাৰণ কিয়, তামিলনাডুখন একেবাৰে চাউথৰ হয় ন, তো আমি সেনেকৈও মনত ৰাখিব পাৰোঁ। আৰু সেনেকৈ মনত নাথাকিলেও ৱাটটো দি আমি ধুনীয়াকৈ মনত ৰাখি যাব, ডব্লিউ ফৰ ৱেষ্ট বেংগল, অ ফৰ উৰিষ্যা, এ ফৰ অন্ধ্ৰপ্ৰদেশ আৰু টি ফৰ তামিলনাডু। অ'কে, তাৰপিছত নেক্সট আহিল আমি অলপ ওপৰৰ ফালে যাওঁ, হয়নে, অলপ মানে নৰ্থৰ পিনে যাওঁ। তো নৰ্থৰ পিনে যাবৰ কাৰণে আমি কি কৰিম, জম্মু এণ্ড কাশ্মীৰটোতো ইয়াতে লেহ আৰু লাডাখ আছে, লাডাখ আৰু জম্মু কাশ্মীৰ। এতিয়া চাওক, জম্মু এণ্ড কাশ্মীৰখন আমাৰ একদম কি হৈ আছে, ক্ৰাউন টাইপ বহি আছে ন, আমাৰ ইণ্ডিয়াৰ ওপৰত একদম ক্ৰাউন হৈ কিনে বহি আছে। তো সেনেকৈ আমি মনত ৰাখিম যে জম্মু এণ্ড কাশ্মীৰ, আৰু পাকিস্তানৰ কাষতে আছে জম্মু এণ্ড কাশ্মীৰ, মানে বিচাৰি থাকে ন, পাকিস্তানেও বিচাৰি থাকে। তো জম্মু এণ্ড কাশ্মীৰ আৰু লাডাখ একেলগে, সেইটো আমি তেনেকৈ মনত ৰাখিম। তাৰপিছত আহিলে হিমাচল প্ৰদেশ, পঞ্জাৱ, হাৰিয়ানা। অ'কে, এইটো আমি কি বুলি মনত ৰাখিম, এইটোক আমি মনত ৰাখিম যে হিম পাহাৰ। এতিয়া যিমানে আমি নৰ্থৰ পিনে যাম, মানে জম্মু কাশ্মীৰত একেবাৰে বৰফেই বৰফ, লাডাখত বৰফেই বৰফ, হিমাচলত বৰফেই বৰফ, মানে তো যিমানে আমি ওপৰৰ পিনে যাওঁ সিমানে কি হ'ব, বৰফ হ'ব, মানে আমি বৰফৰ পাহাৰ দেখা পাম। হিম মানে কি, হিম মানে বৰফ। তো আমি কি বুলি ল'ব পাৰোঁ যে হিমৰ পাহাৰ, হিমৰ পাহাৰ বা হিম পাহাৰ বুলি আমি ল'ব পাৰোঁ। তো হিম পাহাৰ হ'লে কি হ'ব, হিম দি হিমাচল প্ৰদেশ, হয়নে, পা দি পঞ্জাৱ, হাৰ দি হাৰিয়ানা। অ'কে, তো হিম ফৰ হিমাচল প্ৰদেশ, হিম পা ফৰ পঞ্জাৱ, হাৰ ফৰ হাৰিয়ানা। তো হিম পাহাৰ মানে হিমাচল প্ৰদেশ, পঞ্জাৱ আৰু হাৰিয়ানা। অ'কে, তাৰপিছত নেক্সট আহিলে উত্তৰাখণ্ড আৰু উত্তৰ প্ৰদেশ। তো উত্তৰ উত্তৰ দুয়োটাতে উত্তৰ আছে, দুইটাতে উত্তৰ আছে, হয়নে, তো এটা উত্তৰ ওপৰত আছে, এটা উত্তৰ তলত আছে, এটা হ'ল উত্তৰাখণ্ড আৰু এটা হ'ল উত্তৰ প্ৰদেশ। তো উত্তৰাখণ্ড আৰু উত্তৰ প্ৰদেশটো আমি কেনেকৈ মনত ৰাখিম, উত্তৰাখণ্ড, উত্তৰাখণ্ডটো কি হ'ব, হিমাচলৰ তলত হ'ব, হয়নে নহয়, মানে উত্তৰাখণ্ডত বৰফ আছেনে নাই, তো নৰ্থত গুচি যাব হিমাচল প্ৰদেশ, হিমাচল প্ৰদেশৰ তলত উত্তৰাখণ্ড আহি যাব আৰু তাৰ তলত উত্তৰ প্ৰদেশ আহি যাব, যিহেতুকে উত্তৰ প্ৰদেশততো বৰফ নাই ন, তো উত্তৰ প্ৰদেশ তলত আহি যাব আৰু উত্তৰাখণ্ডখন ওপৰত থাকি যাব। তো সেনেকৈ আমি উত্তৰ উত্তৰ একেলগে ওচৰা ওচৰিকৈ আছে, উত্তৰাখণ্ড, উত্তৰ প্ৰদেশ ওচৰা ওচৰিকৈ আছে, একেবাৰে দুইটা মানে ভায়েক ভায়েক ওচৰা ওচৰিকৈ আছে। তো সেনেকৈ আমি মনত ৰাখি ল'ব পাৰোঁ। তাৰপিছত আহিলে এইফালে আমাৰ ৰাজস্থান, গুজৰাট, মহাৰাষ্ট্ৰ, মধ্যপ্ৰদেশ আৰু ছত্তীশগড়, মানে এইখিনি হ'ল আমাৰ ধৰি লওক ৱেষ্টৰ আৰু মানে চেণ্ট্ৰেলৰ মিক্স কৰি কিনে। এইখিনি কি হ'ব চাওক, এটা এটা কাহিনী ক'ম, ঠিক আছে, কাহিনী মানে কি, এটা লাইন মাত্ৰ, এটা মাত্ৰ লাইন, এটা মাত্ৰ বাক্য, এটা মাত্ৰ চেণ্টেন্স যিটো আমি শুনিলে আমাৰ মানে ক'লেই আমাৰ মনত আহি যাব। তো কি হ'ব, ৰজাজনে ৰাতি গড়, ৰজাজনে মধ্যৰাতি, দেই ৰজাজনে মধ্যৰাতি গড় বান্ধিবলৈ গ'ল ৰাষ্ট্ৰত, ৰাষ্ট্ৰত গড় বান্ধিবলৈ গ'ল, ৰজাজনে মধ্যৰাতি উঠি ৰাষ্ট্ৰত গড় বান্ধিবলৈ গ'ল। অ'কে, বা গড় বান্ধিব, ৰজাইটো গড় বান্ধিব নহয়, মানে গড় গড় বন্ধা চাবলৈ গ'ল বা গড় চাবলৈ গ'ল। অ'কে, গড় বা এইটো গড় ন, আমাৰ এইটো কি কয়, ৰাইনচাৰাছ, সেইটো বুলি ক'ব পাৰি। তো ৰজাজনে মধ্যৰাতি উঠি গড় চাবলৈ, ৰাষ্ট্ৰত গড় চাবলৈ গ'ল,
মানে মানে গড়ৰ ধৰি লওক, গড় আহি গৈছে একবাৰ জংঘলৰ পৰা সোমাই আহিছে গড়, সেইটো গড়ে বুলি ধৰি ল'লোঁ এতিয়া ন, বেলেগ গড়টো নহ'ব, তো সেইটো গড়ে ধৰি ল'লোঁ যে ক'ৰবাৰ জংঘলৰ পৰা, মানে ধৰি লওক কাজিৰঙা, কাজিৰঙাৰ ওচৰত আমাৰ ক'ৰবাৰ কাজিৰঙাৰ জংঘলৰ পৰা ওলাই আহিল এখন গড় ওলাই আহিল, ওলাই আহি কিনে ৰাষ্ট্ৰত সোমাই গ'ল, ধৰি ল'লোঁ ৰাষ্ট্ৰত সোমাই গ'ল। তো কি হ'ল, ৰজাজনে এতিয়া যিটো কি আগৰ দিনত ৰজা আছিলে, তো ৰজাজনে মধ্যৰাতি, ৰজা হয়তো উঠিবই লাগিব ন দেশৰ কাৰণে, কৰিবই লাগিব নিজৰ ৰাজ্যৰ কাৰণে, তো ৰজাজনে মধ্যৰাতি উঠি ৰাষ্ট্ৰত গড় চাবলৈ গ'ল, এটা চেণ্টেঞ্চ মাত্ৰ। তো ৰজা, ৰজাইদি কি হ'ব, ৰজাইদি হ'ব ৰাজস্থান, মধ্য, মধ্য মানে হ'ল মধ্যপ্ৰদেশ, মধ্যৰাতি মানে গুজৰাট, তো মধ্যৰ ওচৰতে গুজৰাট আছে, তো ৰজাজনে মধ্যৰাতি মানে গুজৰাট আৰু মধ্যপ্ৰদেশ ৰাষ্ট্ৰত গড় চাবলৈ গ'ল। তো ৰাষ্ট্ৰ মানে হ'ল মহাৰাষ্ট্ৰ আৰু এইফালে হ'ল গড় মানে ছত্তীশগড়, অ'কে। তো ৰাজস্থান, গুজৰাট, মধ্যপ্ৰদেশ, তাৰপিছত আমাৰ মহাৰাষ্ট্ৰ আৰু ছত্তীশগড় হৈ গ'ল। নেক্সট আহিল আমাৰ এফালে বিহাৰ আৰু ঝাৰখণ্ড। তো বিহাৰ আৰু ঝাৰখণ্ডটো আমি কি কৰিব পাৰোঁ, বিহাৰীজনে, বিহাৰীজনে কি বুলি ক'ম, বিহাৰীজনে ঝাৰত, ঝাৰিত ফাঁচি গ'ল, বা বিহাৰীজনে, বিহাৰীজনে মাটি খান্দি আছিলে, বিহাৰীজনে মাটি খান্দি আছিলে, একদম ইজি চেনে এটা এটা মাত্ৰ চেণ্টেঞ্চ, বিহাৰীজনে মাটি খান্দি আছিলে। তো বিহাৰী ফৰ বিহাৰ আৰু খান্দি ফৰ মাটি খান্দি আছিলে মানে ঝাৰখণ্ড, ঠিক আছে, বিহাৰীজনে মাটি খান্দি আছিলে বিহাৰ ঝাৰখণ্ড। আৰু আমি এনেও জানো যে বিহাৰ আৰু ঝাৰখণ্ডটো কি হৈছিলে, ভাগ কৰি দিছে ন, বিহাৰখন আগতে ঝাৰখণ্ডখন বিহাৰতেই আছিলে, তো পিছত দুখন দুখন কৰি দিলে, তো বিহাৰ ঝাৰখণ্ড আমি তেনেকৈ মনত ৰাখিব পাৰোঁ। তো এইখিনি হৈ গ'ল, এতিয়া মাজত কি থাকিল, আমাৰ চাউথৰখিনি থাকিল। তো চাউথৰখিনি আমি কেনেকৈ মনত ৰাখিম, এইফালে আহিলে তেলেংগানা, কৰ্ণাটকা, তামিলনাডু, কেৰেলা আৰু অন্ধ্ৰপ্ৰদেশটোতো হৈ গ'ল, তামিলনাডু হৈ গ'ল ন, তেলেংগানা আৰু কৰ্ণাটকা আৰু কেৰেলা থাকিল আৰু গোৱা থাকিল। তো আমি তেলেংগানা, কৰ্ণাটকা আৰু কেৰেলা, এইটো আমি কেনেকৈ মনত ৰাখিব পাৰোঁ যে তাকে ন, আমি কেৰেলা খাই কিনে বহুত বেয়া পাওঁ, মইতো বহুত বেয়া পাওঁ কেৰেলা খাই কিনে, তিতা কেৰেলা বা ভাত কেৰেলাটোতো দেখিবই নোৱাৰোঁ বাৰু, তথাপি তিতা কেৰেলা, তিতা কেৰেলা ধৰি ল'লোঁ, ঠিক আছে। তো বাচ্চাবিলাকেও বহুত নাটক কৰে ন, কেৰেলা খাই কিনে বহুত নাটক কৰিব ধৰে, এই মাম্মী নাখাওঁ, মা নাখাওঁ, প্লিজ নাখাওঁ কেৰেলা, একদম তিতা তিতা এনেকৈ নাটক কৰি থাকে ন। তো আমি এনেকৈ ভাবিব পাৰোঁ যে তেলত কেৰেলা ভাজি দিলোঁ তথাপি নাটক গুচা নাই, একদম তেলত কৰকৰীয়াকৈ বেচন চেচন লগাই পৰা তেলত কৰকৰীয়াকৈ তিতা কেৰেলা ভাজি দিলোঁ তথাপি তাই নাটক গুচা নাই, তেনেকৈ আমি মনত ৰাখিব পাৰোঁ। কেৰেলা ভাজি দিলোঁ তথাপি, তেলত কেৰেলা ভাজি দিলোঁ তথাপি নাটক গুচা নাই, তো তেলৈ দি তেলেংগানা, তাৰপিছত কেৰেলা ভাজি দিলোঁ দি কেৰেলা, কেৰেলা নামে কেৰেলা, আৰু শ্বেপটো কেৰেলাৰ নিচিনা, আৰু কৰ্ণাটকা, নাটক, নাটক গুচা নাই তাৰমানে কৰ্ণাটকা, মানে নাটক নকৰিবা দেই, তেলত একদম মৰমৰীয়াকৈ হেৰি ভাজি দিছোঁ, কেৰেলা ভাজি দিছোঁ, নাটক নকৰিবা, এনেকুৱাকৈ মানে মাকে কৈছে আৰু জীয়েকক, যে তেলত একদম কৰকৰীয়াকৈ তোমাক হেৰি ভাজি দিছোঁ, মই কেৰেলা ভাজি দিছোঁ, নাটক একদম নকৰিবা, নহ'লে মানে পিতন খাবা, মাবিলাকে কয় ন এনেকৈ। তো তেলত মানে তেলেংগানা, এইফালে কেৰেলা দি কেৰেলা, আৰু নাটকে দি কৰ্ণাটকা। এতিয়া আমি চাব পাৰোঁ যে এইটো একচুৱেলি কেৰেলাৰ নিচিনাই শ্বেপটো ন, তিতা কেৰেলাৰ নিচিনা অকণমান, তিতা কেৰেলাকেইটা এনেকুৱা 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 কাটা কাটা টাইপৰ এনেকৈ দীঘল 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 এনেকুৱা এনেকুৱা থাকে ন, তো এইটো অলপ সেনেকুৱাই শ্বেপটো চাওক, এনেকুৱা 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 এনেকুৱা, তো এইটো কেৰেলাৰ নিচিনাই শ্বেপটো আহিছে, তো সেনেকৈও আমি মনত ৰাখিব পাৰোঁ। তাৰপিছত এইফালে মহাৰাষ্ট্ৰ আৰু কৰ্ণাটকৰ ওচৰতে এই টিকলু চাই এখন গোৱা, গোৱা গোৱালি বিচমে একদম টিকলু চাই গোৱা, অ'কে, কাৰ মাজত আছে, মহাৰাষ্ট্ৰ আৰু কৰ্ণাটকৰ মাজত। তো কয়ে ন মুম্বাইৰ পৰা গোৱা, গোৱা টু মুম্বাই, চিনেমাই আছে নেকি এখন কিবা গোৱা টু মুম্বাই কিবা পাহৰিলোঁ বাৰু, যি নহওক, তো মহাৰাষ্ট্ৰতে মুম্বাই আছে যিহেতুকে, তো মহাৰাষ্ট্ৰ আৰু কৰ্ণাটকৰ মাজতে টিকলু আছে, গোৱাখন আছে, অ'কে। তো হৈ গ'ল একদম ধুনীয়াকৈ, আৰু এবাৰ ৰিভিজন কৰি দিওঁ। তো জম্মু এণ্ড কাশ্মীৰ একদম ক্ৰাউন হৈ কিনে আমাৰ ওপৰতে আছে, জম্মু এণ্ড কাশ্মীৰ, আৰু এইফালে হ'ল লাডাখ, এইখিনি হ'ল জম্মু কাশ্মীৰ, এইখিনি হ'ল লাডাখ, তাৰপিছত হিমৰ পাহাৰ বা হিম পাহাৰ, হিম দি হিমাচল, গলটো আজি মোৰ কিবা হৈছে, হিম দি হিমাচল প্ৰদেশ, পা দি পঞ্জাৱ, হাৰ দি হাৰিয়ানা, হিম পাহাৰ, তাৰপিছত উত্তৰ, উত্তৰ দুটা উত্তৰ, উত্তৰাখণ্ড আৰু উত্তৰ প্ৰদেশ, উত্তৰাখণ্ড বৰফ আছে, বৰফ আছে কাৰণে ওপৰত, উত্তৰ প্ৰদেশ বৰফ নাই তলত। তাৰপিছত আহিলে আমাৰ ৰজাজনে মধ্যৰাতি উঠি গড় ৰাষ্ট্ৰত গড় চাবলৈ গ'ল, তো ৰজা দি ৰাজস্থান, মধ্য দি মধ্যপ্ৰদেশ, ৰাতি দি গুজৰাট, গড় চাবলৈ গ'ল ক'ত, ৰাষ্ট্ৰত, তো গড় মানে ছত্তীশগড় আৰু ৰাষ্ট্ৰ মানে মহাৰাষ্ট্ৰ। তাৰপিছত ইফালে আহিলে আমাৰ ৱাট, ডব্লিউ অ' এ টি, ৱাট, অ' ডব্লিউ ফৰ ৱেষ্ট বেংগল, অ' ফৰ ওড়িশা,
এ ফৰ আন্ধ্ৰপ্ৰদেশ, টি ফৰ তামিলনাডু, তাৰপিছত কি আহিলে তেলত একদম কেৰেলা ভাজি দিছোঁ, তথাপি নাটক গুচা নাই, তো তেল দি তেলেংগানা, কেৰেলা দি কেৰেলা, নাটকেদি আৰু কেৰেলা ভাজি দিছোঁ মানে কেৰেলা, তাৰপিছত মুম্বাই টু গোৱা ন, তো গোৱা আৰু মানে মহাৰাষ্ট্ৰ আৰু কৰ্ণাটকৰ মাজতে এখন টিকলু চাই গোৱা আছে হৈ গ'ল, তো তাৰপিছত বিহাৰ আৰু ঝাৰখণ্ড, বিহাৰৰ পৰা ঝাৰখণ্ডটো ভাগ কৰি দিছিলে, তো বিহাৰ ঝাৰখণ্ড, তো এইখিনি আছিলে আমাৰ 28খন কি 28খন কি ষ্টেট, আৰু এইখন আমাৰ দিল্লী ইউনিয়ন টেৰিটৰিজ, ইউনিয়ন টেৰিটৰিজটো এতিয়া শিকোৱা নাই, ইউনিয়ন টেৰিটৰিজটো বেলেগ ভিডিঅ'ত কৈ দিম কোনখিনিত কোনখন ইউনিয়ন টেৰিটৰিজ, চৰি ইউনিয়ন টেৰিটৰিজ আছে, ঠিক আছে, তো এইখিনি হ'ল আমাৰ ষ্টেট 28খন ষ্টেট, অ'কে, তো ৰিভিজন হৈ গ'ল, এতিয়া কি বাছিল ৰিকল টেষ্ট, অ'কে, ইয়াতে আছে জম্মু এণ্ড কাশ্মীৰ আৰু লাডাখৰ ভাগটো ইয়াতে আছে, জম্মু এণ্ড কাশ্মীৰ এইখিনিত, এইখিনিত লাডাখ দেই, ইয়াতে মই এইটো কৈয়ে দিলোঁ বাৰু যিহেতুকে আগৰ ভিডিঅ'টোত মানে নাছিলে ভাগখন, এইখিনিত হ'ব লাডাখ আৰু এইখিনিত হ'ব জম্মু এণ্ড কাশ্মীৰ, অ'কে, অ'কে ঠিক আছে, তো এতিয়া কুৱেশ্যন কৰোঁ, অ'কে, এইখন কি, এইখন কি, এইখন চবে জানে আমাৰ কি, আমাৰ আমাৰ অসম, আৰু এইখন কি, এইখন অসমৰ তলতে এইখন কি আছিলে, টিক টিক ওৱান, টিক টিক টু, টিক টিক থ্ৰী, টিক টিক ফ'ৰ, টিক টিক ফাইভ, সৰুতে আমি খেলিছিলোঁ ন, টিক টিক ওৱান, টিক টিক টু, এনেকৈ কৰি, অ'কে, পাৰিছেনে শুদ্ধ উত্তৰ, শুদ্ধ উত্তৰ যোনে যোনে পাৰে কমেণ্টত জনাব, বা কমেণ্ট নকৰিলেও নিজেই নিজেই হিচাপ কৰিব যে কিমানকেইটা শুদ্ধ উত্তৰ দিব পাৰিছে, তো এইখন কি হয় মেঘালয়া, মেঘালয়া কেনেকৈ আছিলে, এইখন কি আছিলে, এইখন আছিলে ত্ৰিপুৰা, আৰু ত্ৰিপুৰাৰ ওপৰত মানে ত্ৰিৰ ওপৰত কি থাকে মেঘ থাকে, তো এইখন হ'ল মেঘালয়া, অ'কে, নেক্সট নেক্সট নেক্সট, এইখন কি, এইখন টিকলু চাই, অ'কে, টিক টিক ওৱান, টিক টিক টু, টিক টিক থ্ৰী, নগণো ন, নিজে কৈ দিয়ক কি আছিলে এইখন, এইখন আছিলে ছিকিম, এইখন আছিলে ছিকিম, অসমৰ পৰা ৱেষ্ট বেংগলৰ কাষত এইখন আছিলে ছিকিম, অ'কে, নেক্সট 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 নেক্সট, ইজি চাই, এইখন কি, এইখন দেই, এইখন এইখন কি, এইখন এইখন হ'ল কে কেৰেলা, শ্বেপটোতে গম পাই ন, কেৰেলাৰ নিচিনা শ্বেপ কেৰেলা, অ'কে, কেইখন সুধিলোঁ, চাৰিখন সুধিলোঁ ন, দহখন সুধি দিওঁ নেকি, এইখন কি আছিলে, এইখন এইখন একদম মাজতেই আছে, মাজতেই আছে, কি আছিলে এইখন মধ্যপ্ৰদেশ, একদম মাজতে আছে, মধ্য মানে মাজ ন, তো মাজতে আছে মধ্যপ্ৰদেশ, আৰু কেনেকৈ আমি ক'ব পাৰোঁ, ৰজাই মধ্যৰাতি উঠি গৈছিলে ন, ৰজাই মধ্যৰাতি উঠি গৈছিলে, তো ৰজা ৰাজস্থান, মধ্য মানে মধ্যপ্ৰদেশ, ৰাতি মানে গুজৰাট, অ'কে, নেক্সট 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 নেক্সট, এইখন কি আছিলে, এইখনটো অলপ টান হ'ব চাগে ন, এইখন এইখন কি আছিলে, এইখন আছিলে হৰিয়ানা, কেনেকৈ হ'ব হিম পাহাৰ, তো হিম দি হিমাচল প্ৰদেশ, পা দি পঞ্জাৱ, হাৰ দি হাৰিয়ানা, হিম পাহাৰ, অ'কে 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 অ'কে, নেক্সট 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 নেক্সট, এইখন কি আছিলে, এইখন এইখন কি আছিলে, এইখন আছিলে ৱেষ্ট বেংগল, হয়নে, এইফালৰ পৰা ডব্লিউ অ' এ টি ৱেষ্ট বেংগল, অ'কে, নেক্সট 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 নেক্সট, এইখন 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 আছিলে কি আছিলে ডব্লিউ অ' এ টি, কি হ'ব অন্ধ্ৰপ্ৰদেশ, এ ফৰ অন্ধ্ৰপ্ৰদেশ, অ'কে, নেক্সট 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 নেক্সট, এইখন কি আছিলে টিকলু চাই, এইখন কি আছিলে, এইখন কি আছিলে গোৱা, টিকলু চাই ন, মহাৰাষ্ট্ৰ আৰু কৰ্ণাটকৰ মাজত এইখন কি আছিলে গোৱা, অ'কে, তো কুৱেশ্যনকেইটাৰ শুদ্ধ উত্তৰ কোনে কোনে পাৰিছে, শুদ্ধ উত্তৰ মিলিছেনে নাই আপোনালোকৰ লগত কমেণ্ট কৰি নিশ্চয় জনাব, আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে সকলোৰে লগত শ্বেয়াৰ কৰি দিব যাতে সকলোৱে মানে পাৰে, হয়নে, সকলোৱে যাতে জানে, তো তাৰ কাৰণে শ্বেয়াৰ কৰি দিব, তো আজিলৈকে সামৰিছোঁ আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।